হাউলিত শক্তিমন্ত্রী নন্দিতা গার্লসর প্রতিমূর্তি দাহ কার্যসূচী রূপায়ণ করে আমসুয়ে। সংখ্যালঘু ছাত্র ইউনিয়ন চমুকৈ আমসুৰ বৰপেটা জিলা সমিতিৰ উদ্যোগত আৰু হাউলি আঞ্চলিক সমিতিৰ সহযোগত অনিয়মীয়া বিদ্যুৎ যোগান আৰু অত্যাধিক বিদ্যুৎ মাচুল বৃদ্ধিৰ প্ৰতিবাদত আজি দিনৰ 11 বজাত হাউলি চাৰিআলি চকত শক্তিমন্ত্ৰী নন্দিতা গার্লসৰ প্ৰতিমূৰ্তি দাহ কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। উক্ত প্ৰতিবাদী কাৰ্যসূচীত শক্তিমন্ত্ৰী গার্লসা মুৰ্দাবাদ, অসম চৰকাৰ হাই হাই, বিদ্যুৎ যোগান নিয়মীয়া কৰক, বিদ্যুৎ মাচুল বৃদ্ধি কৰা নচলিব, শক্তিমন্ত্ৰী গার্লসা পদত্যাগ কৰক আৰু আমসু জিন্দাবাদ আদি ধ্বনিৰে আমসুৰ কাৰ্যকৰ্তাসকলে হাউলি চাৰিআলিত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। আমসুৰ কেন্দ্ৰীয় প্ৰচাৰ সম্পাদক আইনুদ্দিন আলী আহমেদ, উপসভাপতিদ্বয় ক্ৰমে নাজিৰ হুছেইন তুতা মিয়া, জিলা আমসুৰ সভাপতি আব্দুল জুব্বাৰ আলীসহ প্ৰায় অৰ্ধ শতাধিক আমসুৰ কাৰ্যকৰ্তাই এই কাৰ্যসূচীত অংশগ্ৰহণ লয়। ৰফিকুল ইছলাম খানৰ সহযোগত হাউলিৰ পৰা দিদাৰ হুছেইনৰ ৰিপৰ্ট, টি লাইভ আছাম। গম পাইছে আজি কিছুদিন ধৰি ইমান গৰমৰ মাজত আজি গোটেই অসমত তেওঁলোকে মইমতালিকে তেওঁলোকে আমাৰ লাইন মানে কাটি দিয়ে, যাৰ কাৰণে সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমি গোটেই জিলাৰ সদৰ ঠাইত আমি শক্তিমন্ত্ৰী নন্দিতা গার্লসৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু আমাৰ এই ইছ্যুলৈ প্ৰথম কাৰ্যসূচী যদি চৰকাৰে যদি এই লাইন নিয়মীয়াভাৱে যদি তেওঁলোকে নিদিয়ে, ইয়াৰ পিছত আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমি যিকোনো কাৰ্যসূচী লোৱাৰ কাৰণে বাধ্য থাকিম। কাৰণ ল'ৰা ছোৱালী যিসকল ছাত্ৰ ছাত্ৰীসকলে ৰাতি তেওঁলোকে অধ্যয়ন কৰিব নোৱাৰে, আজি তেওঁলোকৰ মইমতালি যেতিয়া মন যায় তেতিয়াই লাইন কাটি দিয়ে। গতিকে আজি ইমান গৰমৰ মাজত মানুহে ঘৰত থাকিব পৰা নাই, তেওঁলোকে বাহিৰেও থাকিব পৰা নাই। গতিকে মই আমসুৰ বৰপেটা জিলা সমিতিৰ তৰফৰ পৰা এটাই আহ্বান জনাইছোঁ, যদি এই শক্তিমন্ত্ৰী ডাঙৰীয়াই অতিপলমে তেখেতৰ ব্যৰ্থতা স্বীকাৰ কৰি তেখেতে পদত্যাগ কৰিব লাগে। গৰমৰ মাজত আজি গোটেই অসমত তেওঁলোকে মইমতালিকে তেওঁলোকে আমাৰ লাইন মানে কাটি দিয়ে, যাৰ কাৰণে সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমি গোটেই জিলাৰ সদৰ ঠাইত আমি শক্তিমন্ত্ৰী নন্দিতা গার্লসৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু আমাৰ এই ইছ্যুলৈ প্ৰথম কাৰ্যসূচী যদি চৰকাৰে যদি এই লাইন নিয়মীয়াভাৱে যদি তেওঁলোকে নিদিয়ে, ইয়াৰ পিছত আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমি যিকোনো কাৰ্যসূচী লোৱাৰ কাৰণে বাধ্য থাকিম। কাৰণ ল'ৰা ছোৱালী যিসকল ছাত্ৰ ছাত্ৰীসকলে ৰাতি তেওঁলোকে অধ্যয়ন কৰিব নোৱাৰে, আজি তেওঁলোকৰ মইমতালি যেতিয়া মন যায় তেতিয়াই লাইন কাটি দিয়ে। গতিকে আজি ইমান গৰমৰ মাজত মানুহে ঘৰত থাকিব পৰা নাই, তেওঁলোকে বাহিৰেও থাকিব পৰা নাই। গতিকে মই আমসুৰ বৰপেটা জিলা সমিতিৰ তৰফৰ পৰা এটাই আহ্বান জনাইছোঁ, যদি এই শক্তিমন্ত্ৰী ডাঙৰীয়াই অতিপলমে তেখেতৰ ব্যৰ্থতা স্বীকাৰ কৰি তেখেতে পদত্যাগ কৰিব লাগে।